হেল্লো ফেমিলি, আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে চৰকাৰে এটা নতুন আঁচনি লঞ্চ কৰিছে, যি আঁচনিত আপোনালোকে এপ্লাই কৰিলে মাহত 3,000 টকা, বছৰত 37,000 টকা লাভ কৰিব পাৰিব। আৰু সেই আঁচনিত আপোনালোকে কেনেকৈ এপ্লাই কৰিব, আপোনালোকে এপ্লাই কৰিব পাৰিব নাই, কি কি নথিপত্ৰ লাগিব, আপোনাৰ সেই আঁচনিৰ বাবে যোগ্যতা হয় নাই, সকলো আপোনালোকক ষ্টেপ ষ্টেপবাই কৈ দিম আৰু দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একেলৈ চাই থাকিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো আপোনালোকে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে ইনফৰ্মেশ্যন ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যিটো প্ৰথম লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন আছে চাব পাৰে যে ক্ষুদ্ৰ ক্ষুদ্ৰ আৰু মজলীয় উদ্যোগ মন্ত্ৰালয়। আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। আপোনালোকে অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাৰে আঁচনিখন হ'ল যে আপোনালোকৰ আঁচনিখনৰ নাম হ'ল যে কয়ৰ বিকাশ যোজনা, দক্ষতা উন্নীতকৰণ আৰু মহিলা কয়লা যোজনা। আপোনালোকৰ আঁচনিখনৰ নাম আৰু আপোনালোকে মই ক'লোঁ কি কি যোগ্যতা কি সকলোবোৰ চাবলৈ আপোনালোকে এই লিংকত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে আপোনাৰ হবিয়েক, আপোনালোকে কি কি হবিয়েক থাকিব লাগিব আপোনালোকে ইয়াত চাব পাৰে কি হবিয়েক। আপোনালোকে আপোনালোকে আঁচনিৰ উদ্দেশ্য আপোনালোকে সমূহ আপোনালোকে পঢ়ি চাব নিজে। তাৰপিছত আপোনালোকে আহি গ'ল এই আঁচনিৰ লাভসমূহ, কি কি লাভ পাব আপোনালোকে এই আঁচনিৰ জৰিয়তে আপোনালোকে চাই ল'ব। ইয়াত চাওক আপোনালোকে ইয়াত 3,000 মাহেকীয়া, প্ৰতিমাহে 15,000কৈ পাব, আপোনালোকে 400 টকাকৈ পাব প্ৰতিমাহে। আপোনালোকে ভাগ ভাগ হ'ব আপোনালোকে চাই ল'ব কোনে কিমান টকা পাব, সেইটো আপোনালোকে নিজে পঢ়িলে গম পাব। ভিডিঅ'টো মই বেছি ডাঙৰ নকৰোঁ। তাৰপিছত আপোনালোকৰ আহি গ'ল যোগ্যতা, কাৰ কি যোগ্যতা হ'ব লাগিব। আপোনালোকে প্ৰথম যোগ্যতা হ'ল আপোনালোকে ছেল্ফ হেল্প গ্ৰুপ অৰ্থাৎ আত্মসহায়ক গোটৰ আপোনালোকে এজন হিতাধিকাৰী হ'ব লাগিব। নহ'লে আপোনালোকে কিবা এনেকুৱা বিজনেছ কৰা হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে এই আঁচনিখনত এপ্লাই কৰিব মানে আবেদন কৰিব পাৰিব এই আঁচনিখনত। তাৰপিছত আপোনালোকৰ আহি গ'ল আবেদনৰ প্ৰক্ৰিয়া। আপোনালোকে আবেদনৰ প্ৰক্ৰিয়াটো মই এতিয়াও আমাৰ অসমত অহা নাই, মই আহিলে আপোনালোকক কেনেকৈ কৰে মই এটা নেক্সট ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাই দিম। তাৰপিছত আপোনালোক আহি গ'ল আপোনালোকক কি কি নথিপত্ৰ লাগিব এই আবেদন এই আঁচনিত কৰিবলৈ। আপোনালোকে চাব পাৰে যে ইয়াত প্ৰথমে আপোনালোকৰ নিৰ্বাচন আইডি কাৰ্ড, আপোনালোকৰ ভোটাৰ কাৰ্ডটো লাগিব, তাৰপিছত আপোনালোকৰ ৰেচন কাৰ্ড লাগিব, আধাৰ কাৰ্ড আৰু পেন কাৰ্ড লাগিব, তাৰপিছত আপোনালোকৰ ঠিকনা প্ৰমাণ পত্ৰ, বেংক একাউণ্ট, এখন পাছপৰ্ট, জাতিৰ প্ৰমাণ পত্ৰ, এনেকুৱা আপোনালোকৰ কেইবাখন নথিপত্ৰ লাগিব। আপোনালোকে এই নথিপত্ৰসমূহ লাগিব। তাৰপিছত মই আপোনালোকক ক'লোঁ যদি আমাৰ অসমত যেতিয়া আহিব মই আপোনালোকক কেনেকৈ এপ্লাই কৰি নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম। আজিৰ ভিডিঅ'ত দিবলগীয়া ইনফৰ্মেশ্যনটো ইমানেই আছিলে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, বুজি পোৱাত যদি কিবা অসুবিধা হয় নিশ্চয় কমেণ্ট কৰি জনাব। প্লিজ এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টোত লাইক কৰি দিব। ধন্যবাদ।